যিহেতু নমস্কার জনাইছো। আজি সন্ধিয়া টাইমত আমাৰ সন্মিলিত গণশক্তি অসম দলৰ আজি 15তম মানে প্ৰতিষ্ঠা দিৱস উদযাপন কৰিছো। আজি চমকং আঞ্চলিক কমিটি আৰু লগতে আমাৰ আজি ব্লক কমিটিৰ সভাপতি ৰাজু মেধক ডাঙৰীয়া আমাৰ মাজত উপস্থিত হৈছিলে। গতিকে খুব সুন্দৰ এটা আমি মানে ভণ্টি প্ৰজ্বলন কৰিছোঁ। তো আমি ভাবিছোঁ যে যেনেধৰণৰ আমি আজি ভণ্টি প্ৰজ্বলন কৰিছোঁ, এনেধৰণৰ আমাৰ সন্মিলিত গণশক্তি অসম দলে খুব সুন্দৰকৈ আমি ৰাইজৰ মানে মাজত আমি কাম কৰিবৰ কাৰণে আমাক ঈশ্বৰে মানে এটা সুন্দৰ এটা আমাক সুবিধা দিব। তাৰ কাৰণে আমি ঈশ্বৰ মানে ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাই আজি মানে ভণ্টি প্ৰজ্বলন কৰিছোঁ। আৰু সদায়কত সকলোৱে আমাৰ শান্তি সম্প্ৰীতি আমাৰ অঞ্চলৰ আৰু আমাৰ চমকং গাঁও পঞ্চায়তৰ অন্তৰ্গত যিমানখিনি আমাৰ সমস্যা আছে, এই সমস্যাখিনিত আমি ৰাইজৰ ওচৰত আমি যাতে কাম কৰিব পাৰে তাকে আমি সুন্দৰভাৱে আমি ৰাইজৰ ওচৰত বা ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাই আমি আজি এই কাৰ্যসূচীটো আমি হাতত লৈছোঁ। আজি কেইটা কাৰ্যসূচী হাতত লোৱা হৈছিল? আজি প্ৰথম মানে ৰাতিপুৱা সময়ত আমাৰ চাফ চিকুণ আৰু লগতে আমি পতাকা উত্তোলন কৰিছোঁ আৰু তাৰপাছত আমাৰ সন্ধিয়া এই 4টা বজাত আমি ভণ্টি প্ৰজ্বলন কৰিছোঁ। আজি এইটো যিহেতু প্ৰতিষ্ঠা দিৱস, তাক লৈ আপোনালোকক কোন কোন ব্যক্তিয়ে আপোনালোকক সহযোগ কৰিছিলে? ইয়াত আমাৰ আঞ্চলিক কমিটিৰ যিমানখিনি সন্মিলিত গণশক্তি অসম দলৰ আৰু লগতে আমাৰ যিমানখিনি কৰ্মকৰ্তা আৰু প্ৰতিনিধিসকল, যেনে গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকল আৰু যিমানখিনি আমাৰ জাতীয় দল সংগঠন, এই যিমানখিনি আমাৰ লিডাৰসকল আছে, তেখেতসকলে আমাক ইয়াত অংশগ্ৰহণ কৰিছে আৰু ইতিমধ্যে আমি তেখেতসকলক ধন্যবাদ মানে জনাইছোঁ।